বৰচলাৰ তেলীয়া গাঁৱৰ তেলীয়া পথাৰত বন্য শস্তিৰ উপদ্ৰৱ আৰু যাৰ বাবে এতিয়া কৃষকে নিদ্ৰাহীনভাৱে তেওঁলোকে নিশা কটাবলগীয়া হৈছে কাৰণ এই যি তেলীয়া গাঁৱৰ যি তেলীয়া পথাৰত এতিয়া নিশা হ'লেই বন্য হস্তিৰ সন্ত্ৰাস আৰু বন্য হস্তিৰ পথাৰলৈ আহি এই সম্পূৰ্ণ ধান গছকি ভাঙি খাই মেলি এক সন্ত্ৰাসৰ সৃষ্টি কৰিছে যাৰ বাবে এতিয়া কৃষকসকলে শংকিত হৈ পৰিছে আৰু মোৰ কেমেৰা পাৰ্চন দৃশ্যই দেখুৱাব সমগ্ৰ দৃশ্য আচলতে ইয়াত তেলীয়া গাঁৱৰ তেলীয়া পথাৰৰ দৃশ্য আচলতে এনেধৰণে যাক এটা হাতীৰ জাক ওলাই আহি সন্ধিয়া হ'লেই হাতীৰ জাক ওলাই আহি ধান ওলাবৰ সময়তে আচলতে গোটেই ধানৰ গছ এনেধৰণে ভাঙি খাই মেলি এক সন্ত্ৰাসৰ সৃষ্টি কৰিছে ঢিকাজি বন বিভাগক তেওঁলোকে অৱগত কৰাৰ পিছতো বাৰম্বাৰ অনুৰোধ কৰাৰ পিছতো কিন্তু বন্য হস্তি খেতি পঠিয়াবৰ কাৰণে কোনো ধৰণৰ বৰ্তন পৰ্যন্ত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই বুলি এক অভিযোগ উখাপন হৈছে আৰু যাৰ বাবে এতিয়া এইসকল কৃষক তেওঁলোকে শংকিত হৈ পৰিছে কাৰণ আশাৰ যি খেতিডৰা ধান ওলাবৰ সময়তে সেই আশাৰ খেতিডৰা যিহেতু এতিয়া বন্যস্তি এনেধৰণে খাই মেলি তহিলং কৰিছে এতিয়া সেইসকল কৃষক শংকিত হৈ পৰিছে চিন্তিত হৈ পৰিছে মোৰ লগত স্থানীয় যিসকল কৃষক আছে মোৰ লগত আছে মই তেওঁলোকৰ পৰা জানিব বিচাৰিম আচলতে কি ক'বলৈ কিমান দিনৰ পৰা হাতি চাইছে হয় তেলিয়াঁ শপুর জেলার বরসোলা বিধানসভার তেলিয়া গাঁও গাঁও পঞ্চায়তৰ অন্তর্গত তেলিয়াগাঁর তেলিয়া পথারত আমি কৃষিজীবী রাইজ ইয়াত প্রায় সাতশ ঘর আসো কৃষির উপর ভিত্তি করে আমি জিয়াই আছো এই কৃষি ঠিক ধান উলওয়া সময় সময়তে আহি নিশা হওয়ার হাতি জাক আহি পায় হাতীজাক আজি দিনমান হৈছে প্রায় দিন হয়ে গেল এসপ্তাহ ধরে আমি হাতি খেদিয়ে আসো বন বিভাগক আমি কাতর অনুরোধ করেছো যে কোনো ধরনের পদক্ষেপ লোক আজিলকে করা নাই গতি আজিলকে খেতিপথারতেই আই আছে আকুক জনআরণ্যালে অ ব্যবস্থা করা দেখা গেছে কালিল কালি যু রাতে যুতি আমি ইয়াত খেদি বলে আমাক খেদি আইছে গতি আমি অস্তিত্ব হয়ে গেছো আমি কাতর অনুরোধ কৰিছো। যে বন বিভাগে আহি আমার এই দুরবস্থারপা প্রতি হ্রদ করবার কারণে আমি ব্যবস্থা গ্রহণ করতে প্রতি নিশা হলেই হাতি আহে হয় প্রতি নিশা হওয়ার হাতি আই যায় আপনার ধর খাটটার পরে ইয়ালে হাতি আই যায় আমি রেডি হোম আর করতে করতে আমার ওপর জপল বিচারি হয় আসলে আর মূল কৃষক আছে মানে জানি বিচারিম কি কব দাদা আসলে কি হাতি আহে আচ্ছা ইয়াত প্রায় চারি পাঁচটামান হাতি আছে এই গোটেইখিনি পথার বাড়িখাত রাইজে ইমান কষ্ট করে গোটেই গরম গরমের দিন তেজক পানি করে ইমান কষ্টর ফল ফল মুখলে আইছিল সেই ফল এতিয়া কিন্তু হাতিয়ে এই অবস্থা করে দিয়ে হাতীর অবস্থার বাবে আমার গোটেই রাইজর এই দুরবস্থা হয়েছে গতি আমি সরকার তথা বিভাগীয় কর্তৃপক্ষক টানি অনুরোধ জানাইছো যে এই বনরিয়া জীব জন্তুব যাতে সুরক্ষিতভাবে নিজের স্থানলে লৈ গই রাইজক এই পরা যাতে শান্ত পৰিৱেশলৈ সৃষ্টি কৰি দিয়ে সেইটোৱে আমি চৰকাৰক কাটৰ অনুৰোধ জনাইছোঁ বন বিভাগ আজিলৈকে আমি চাৰি পাঁচদিন বন বিভাগক ই কৰি আছোঁ বন বিভাগ আৰু আৰক্ষী থানাকো আমি জন্ম হ'ল সিহঁতে আহিম বুলি কয় নাহে আজিলৈকে অহা নাই আমি বহুত অশান্তিত পৰি আছোঁ ৰাতি হ'লে নিশা হ'লে আমি ঘূৰিবলৈ নাপাওঁৱেই দিনবোৰ এতিয়া শুব লাগিব ৰাতি হ'লে সাতটা বজিলে আমি আৰম্ভ হ'ব লাগিব এতিয়া আপোনাৰ প্ৰতি নিশা ইয়াত কি পঢ়াৰ ব্যৱস্থা কৰি নেকি পঢ়াৰ ব্যৱস্থা কৰি আছোঁ আমি পঢ়ৰা নহ'লে উপায় নাই আমি আমাৰ ঘৰত মানে গছ জগাবলৈ আমাক ই বহুত অসুবিধা হৈ আছে আচলতে এতিয়া পঢ়া কৰি থকাৰ কাৰণে আপোনালোকে মাত্ৰ হাতীখিনি পথাৰত আৱদ্ধ আছে পঢ়া নকৰিলে আচলতে ঘৰত সোমালহেঁতেন ঘৰত সোমাব চিঞৰ এইটো ঘৰত সোমাবই গ'লে ঘৰৰ কাষত গৈ পালেই আজি কালি আমাৰ আমি সিফালে আছিলোঁ ইফালে সোমালেই মানে কালি নোহোৱা মানে আজি কালি কৰোঁতে কৰোঁতে আমাৰ চাপি গৈ আছে ঘৰৰ লগতে চাপি গৈ আছে হয় আচলতে অতি দুখৰ পৰিতাপৰ কথা এইসকল কৃষিজীৱী আচলতে ৰাইজে আচলতে বাৰম্বাৰ তেওঁলোকে যি বন বিভাগক তেওঁলোকে অৱগত কৰাৰ পিছতো বন বিভাগে কোনো ধৰণৰ বৰ্তমান পৰ্যন্ত পদক্ষেপ গ্ৰহণ কৰা নাই আৰক্ষী বিষয়াকো আৰক্ষী প্ৰশাসনো তেওঁলোকে আচলতে অৱগত কৰিছে তৎসত্বেও কিন্তু বৰ্তমান পৰ্যন্ত বন্য শস্তি খেতি পঠিওৱাৰ কাৰণে তেওঁলোকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই বুলি এক অভিযোগ উখাপন হৈছে আৰু প্ৰতি নিশা হ'লেই এতিয়া এইসকল লোক আচলতে শংকিত হৈ পৰে তেওঁলোকে পহৰাৰ ব্যৱস্থা কৰিছে কাৰণ যিকোনো মুহূৰ্তত এই হাতী আচলতে এতিয়া গাঁৱত সোমাব পাৰে কাৰণ এতিয়া গাঁৱৰ নিচে ওচৰত থকা পথাৰত এতিয়া খাই ধান খাই গছকি তহিলন কৰিছে হয়তো যিকোনো মুহূৰ্তত হয়তো হাতী আকৌ এনেধৰণে গাঁৱত সোমাই আকৌ সন্ত্ৰাসৰ সৃষ্টি কৰিব পাৰে তৎসত্বেও কিন্তু বন বিভাগে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই তেওঁলোকে বিনম্ৰভাৱে অনুৰোধ জনাইছে চৰকাৰ প্ৰশাসনক তথা স্থানীয় বন বিভাগক যাতে তেওঁলোকে অতি সোনকালে এই বনিয়াৰ হাতীৰ জাকটোক আচলতে খেদি পঠিয়াই তেওঁলোকৰ যি আশাৰ খেতিডৰা ৰক্ষা কৰিবলৈ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা